এতিয়া এনেকুৱা এটা পৰ্যায়ত উপনীত হৈছেগৈ যে আন্দোলন হ'বনে কৰ্মী সহায়িকা মাননী বৃদ্ধি হ'ব আলোচনা কেতিয়া হ'ব যিহেতু অংগনবাদী কৰ্মী সহায়িকাসকলৰ এই যি মাননী বৃদ্ধিৰ দাবী তেওঁলোকৰ যিখিনি প্ৰাপ্য আছিলে আৰু সেইখিনি ক্ষেত্ৰত মাননীয় মুখ্যমন্ত্ৰী মহোদয় কোৱা হৈছিলে যে নিৰ্বাচনৰ পিছতে আলোচনা কৰা হ'ব ছটিয়া কথা হ'ল আলোচনা হ'ব কেতিয়া প্ৰকৃততে এতিয়া যিহেতু তেওঁলোকে বিচাৰি আছিলে নিৰ্বাচনৰ পিছতে হ'ব বুলি তেনেদৰে আলোচনা কিন্তু এতিয়ালৈকে কোনো ধৰণৰ সেই আলোচনাৰ ভিত্তিত যি হ'ব নহ'ব সেইখিনি কোনো খা খাব নাই তেনেহ'লে আগন্তুক দিনত কেনেকুৱা ধৰণৰ হ'ব আন্দোলন হ'বগৈ নে আন্দোলন হ'বনে বা তেওঁলোকৰ প্ৰাপ্যখিনি তেওঁলোকে পাবৰ বাবে আকৌ আন্দোলন কৰিব লাগিবনে ত' এতিয়া কথা হ'ল অংগনবাদী কৰ্মী সহায়িকাসকলে তেওঁলোকে নিজৰ প্ৰাপ্য পাবৰ বাবে এদিন দুদিনৰ নহয় দীৰ্ঘদিনৰ পৰা তেওঁলোকে কি কৰি আহিছে দাবী জনাই আহিছে আন্দোলন কৰি আহিছে আৰু তেওঁলোকে নিজৰ প্ৰাপ্যখিনি পাবৰ বাবে সেইখিনি বিচাৰি আহিছে তো তেনে ক্ষেত্ৰত আজিৰ তাৰিখলৈকে অংগনবাদী কৰ্মী সহায়িকাসকলে কোনো ধৰণৰ এটা ভাল খবৰ তেওঁলোকে পোৱা নাই আৰু আশাৰে বাট চাই আছিলে তেওঁলোকে যে তেওঁলোকৰ সেই বাজেট অধিৱেশনত এটা ভাল খবৰ ওলাব তাতো নোলালে ছ' এতিয়া যিহেতু তেওঁলোকক কোৱা হৈছিলে যে চি আইটোৰ পৰা যদি ওলাই আহি তেওঁলোকে সেইখিনি তেনেদৰে নিজৰ সংগঠনৰ লগত জড়িত হৈ থাকে তেনেহ'লে আগন্তুক দিনত অংগনবাদী কৰ্মী সহায়িকাসকলৰ মাননি বৃদ্ধি কৰা হ'ব কিন্তু নিৰ্বাচন শেষ হ'ল এতিয়া বহুতৰে মনত এটা ডাঙৰ প্ৰশ্ন হৈ আহিছে কি হ'ব কি নহ'ব আকৌ আন্দোলনত পথত তেনেদৰে আগবাঢ়িব লাগিব নেকি আৰু তেনেকুৱা ক্ষেত্ৰত এতিয়া এটা বিশেষ ভূমিকা গ্ৰহণ কৰিছে তেওঁলোকে আগন্তুক দিনত কেনেদৰে কি পৰিস্থিতিত তেওঁলোকে তেওঁলোকৰ প্ৰাপ্যখিনি আদায় কৰিব পাৰিব এতিয়া কথা হ'ল যিহেতু নিৰ্বাচন শেষ হ'ল হয় কিন্তু বৰ্তমান সময়ত চাবলৈ যদি যাওঁ আমি অন্য ৰাজ্যত তেনেদৰে নিৰ্বাচন হৈ আছে আৰু অহা মাহৰ চাৰি তাৰিখে ফলাফল ঘোষণা কৰিব যি ফলাফল ঘোষণা কৰিব তাৰ পিছতে সেইটো লক্ষণীয় হ'ব যে অংগনবাদী কৰ্মী সহায়িকাসকলৰ আলোচনা কেতিয়া হ'ব কিন্তু এতিয়া যিহেতু তেওঁলোকে নিৰ্বাচন চলি আছে অন্য ৰাজ্যত সেইখিনি ব্যস্ত থাকিব লগা হৈছে আলোচনাৰ ক্ষেত্ৰত আৰু স্পষ্টকৈ ক'লে যে চি আইটোৰ পৰা ওলাই আহি পিনি তেওঁলোকে সেইখিনি আলোচনাত বহিব লাগিব তো তেনে ক্ষেত্ৰত এতিয়া মাজত মাত্ৰ কেইটামান দিন মাজত মাত্ৰ কেইটামান দিন হয় ফলাফল ঘোষণা কৰা হ'ব আৰু ঘোষণাৰ পাছতে কোনদিনা কেনেদৰে মাননী বৃদ্ধি কৰা হয় সেইটো এটা লক্ষণীয় বিষয় হ'ব মুঠৰ ওপৰত তেওঁলোকৰ যি কৰ্ম সহায় কৰ্মী সহায়িকাসকলে দীৰ্ঘদিন বা তেওঁলোকে মাননী বৃদ্ধিৰ ক্ষেত্ৰত তেওঁলোকে সেইখিনি দাবী জনাই আহিছে তেওঁলোকৰ মাননী বৃদ্ধি হওক তেওঁলোকে প্ৰাপ্যখিনি পাওক তেওঁলোকে যি পাব লাগে সেইখিনি পাওক যিহেতু তেওঁলোকৰ সমস্যা অৰ্থাৎ বৰ্তমান সময়ত তেওঁলোকে যিখিনি মাননী বা মজুৰি পায় সেইখিনি কেতিয়াও তেওঁলোকৰ সমস্যা সমাধান নহয় চ' সেইবাবে আগন্তুক দিনত যাতে সকলোখিনি সমাধান হয় সেইটোৱে বিচাৰিছোঁ আৰু যাতে কোনো ধৰণৰ আন্দোলন কৰিব লগা নহয় তেওঁলোকে প্ৰাৰ্থ্যখিনি পাবৰ বাবে মুঠৰ পদ অংগনবাদী কৰ্মী সহায়িকাসকলৰ মাননী বৃদ্ধি অতি সোনকালে যাতে হয় সেইটোৱেই বিচাৰিছোঁ